হেল্ল' এভৰি ওৱান, জব এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে অসমৰ বাবে যিহেতু তিনিটা বিভাগত পদ মুকলি হৈ আছে, য'ত আপোনালোকে 8 পাছ, 10 পাছ, 12 পাছ আৰু গ্ৰেজুৱেটসকলো আবেদন কৰিব পাৰিব। আৰু সবিশেষ আমি সকলোখিনি আলোচনা কৰিম গোটেইকেইটা বিভাগৰ কাৰণে। প্ৰথমটো হৈছে আসাম বিদ্যুৎ বিভাগৰ নিযুক্তি, আৰু লগতে 2 নম্বৰতে হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ত নিযুক্তি, আৰু লগতে ৰাষ্ট্ৰীয় তাপ শক্তি নিগম লিমিটেড অৰ্থাৎ NTPC ফালৰ পৰা পদ মুকলি হৈছে। এই তিনিওটা বিভাগৰ কাৰণে আপোনালোকে সকলোখিনি ইনফৰ্মেশ্যন জানিব পাৰিব, এইটো যে ডিটেইল, আৰু লগতে কোনটো বিভাগৰ কাৰণে আপোনালোকক আবেদনৰ ভিডিঅ' লাগে নিশ্চিতৰূপে কমেণ্ট কৰিব। লগতে আপোনালোকক যিসকলে আবেদন কৰিব নোৱাৰে তেওঁলোকক আবেদন কৰি অলপ সহায় কৰি দিয়া হয়। আৰু লগতে আপোনালোকে নিশ্চিতভাৱে আমাৰ হোৱাটছএপ গ্ৰুপটো জইন হ'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। বলকচোন এইকেইটা বিভাগৰ কাৰণে আপোনালোকৰ কি কি বিচাৰিছে সকলোখিনি আমি আলোচনা কৰোঁ, আৰু সবিশেষ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, তেতিয়া সকলোখিনি আপোনালোকে গম পাব পাৰিব। আৰু প্ৰথম যিটো বিভাগ হৈছে গুৱাহাটী হাইকোৰ্ট ৰিকুৱাৰমেণ্ট হয়, য'ত আপোনালোকৰ 8 পাছ বিচাৰিছে আপোনালোকৰ যিহেতু এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি। আৰু লগতে যিহেতু ইয়াতে ষ্টাৰ্টিং ডেটটো হৈছিলে 11/10/2022, আৰু লগতে লাষ্ট ডেটটো আছে 27/10/2022, তো আপোনালোকে সোনকাল কৰক আবেদন কৰিবৰ বাবে। আৰু যিসকলে আবেদন কৰিব নোৱাৰে তেওঁলোকে আমাৰ হোৱাটছএপ গ্ৰুপত মেছেজ কৰিব পাৰে, তেওঁলোকে আবেদন কৰি দিয়া হয়। খুব সোনকালে কৰিব কাৰণ বহুত কেণ্ডিডেট হ'লে আবেদন কৰি দিয়াটো সম্ভৱ নহয়। আৰু লগতে ইয়াতে স্কেল অফ পে'টো হৈছে আপোনালোকৰ 12,000 পৰা 92,000 উল্লেখ কৰিছে, আৰু লগতে গ্ৰেড পে'টো দিছে 3,900 দিছে। আৰু লগতে ইয়াতে আপোনালোকৰ কেটেগৰি ৱাইজ যিখিনি ভেকেঞ্চি আছে ইয়াতে আপোনালোকৰ এজ লিমিটটো উল্লেখ কৰিছে কেটেগৰি ৱাইজ। আনৰিজাৰ্ভৰ কাৰণে 40 ইয়াৰ্ছ, OBC MOBC কাৰণে 43 ইয়াৰ্ছ, আৰু লগতে SC কাৰণে 45, ST ST SST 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 SST
লগতে এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকৰ মিনিমাম ক্লাছ 8 পাছ হ'ব লাগিব। লগতে আপোনালোকৰ ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট মাষ্ট হেভ নলেজ অফ কুকিং এণ্ড প্ৰফেচিয়েন্সি ইণ্টাৰেট, আপোনালোকৰ যিহেতু নলেজ থাকিব লাগিব কুকিঙত। আৰু লগতে ইয়াতে বিচাৰিছে ডিপ্ল'মা অথবা আপোনালোকৰ অৰ্থাৎ যিহেতু চেফ পদ হয় সেইকাৰণে আপোনালোকৰ ফুড ক্ৰাফ্ট চাৰ্টিফিকেট বিচাৰিছে। আৰু লগতে যদি আপোনালোকৰ কুকিং স্কিল আছে নিশ্চয়ৰূপে আপোনালোকৰ ইয়াত দিব পাৰিব। আৰু লগতে ইয়াতে মাষ্ট হেভ এক্সপিৰিয়েঞ্চ ইন কুকিং ইন এ ৰিকগনাইজ ইনষ্টিটিউট এষ্টাব্লিছমেণ্ট হোটেল, যদি আপোনালোকৰ হোটেল অথবা কোনোবা ৰিকগনাইজ ইনষ্টিটিউচনৰ পৰা ফালৰ পৰা আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে নিশ্চয়ৰূপে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে এমপ্লয়মেণ্ট এক্সেঞ্চ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনালোকৰ লাগিব। এ কেণ্ডিডেট মাষ্ট প্ৰচেছ এ ভেলিড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ প্ৰুফ অফ ৰেচিডেঞ্চি এমপ্লয়মেণ্ট এক্সেঞ্চ ফৰ দ্য ষ্টেট অফ আসাম, অৰ্থাৎ আপোনালোকৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন হয় সেইটো ভেলিড হ'ব লাগিব। অৰ্থাৎ আনভেলিড হ'লে আপোনালোকে আবেদন কৰিব নোৱাৰিব। যদি আপোনালোকে এক্সেঞ্জ যিটো আপোনালোকে ৰিনিউ কৰা নাই, যদি ৰিনিউ নিশ্চিতভাৱে কৰি ল'ব। আৰু লগতে এপ্লিকেশ্যন ফিজটো আপোনালোকে দিব লাগিব। এছ চি এছ টিসকলে 150 দিব লাগিব আৰু অৰ্ডাৰসকলে 300 দিব পাৰে, 300 হ'লে আবেদন কৰিব পাৰিব। আৰু লগতে পি ডব্লিউ বি ডি কাৰণে কোনো ধৰণৰ পে'মেণ্ট নালাগে। আৰু লগতে আপোনালোকে যদি খুব সোনকালে কৰে মই আপোনালোকৰ মাজত কিছুমানক হয়তো ফ্ৰীকৈ কৰি দিব পাৰোঁ। যিসকলে আবেদন কৰাত অসুবিধা হয় নিশ্চয়ভাৱে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। মই তলৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম অনলাইন এপ্লাই কৰা। আৰু লগতে আমি নেক্সট ইটো যিটো পদৰ কাৰণে আহিছে সেইখিনি পদৰ কাৰণে আলোচনা কৰোঁ কি কি আপোনালোকক কোৱালিফিকেশ্যন লাগিব। আৰু 2 নম্বৰ যিটো নিযুক্তি হয় তাতে উল্লেখ কৰিছে আসাম ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্ট ৰিকুৱাৰমেণ্ট। আৰু লগতে ইয়াৰ বাবে আপোনালোকৰ যিহেতু দ্য আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা আহিছে অৰ্থাৎ এ পি এছ চি। আৰু লগতে ইয়াতে 4 পোষ্ট অফ ইলেক্ট্ৰিকেল ইনস্পেক্টৰ ইন দ্য ইনস্পেক্টৰেট অফ ইলেক্ট্ৰিচিটি আণ্ডাৰ পাৱাৰ ইলেক্ট্ৰিচিটি আৰু লগতে ডিপাৰ্টমেণ্ট আসাম। আৰু লগতে ইয়াতে উল্লেখ কৰিছে ষ্টাৰ্টিং ডেটটো আপোনালোকৰ 26/9/2022 আৰু লগতে লাষ্ট ডেটটো হৈছে 25/10/2022। আৰু লগতে ইয়াতে আপোনালোকৰ আবেদন কৰিবৰ বাবে আপোনালোকৰ সকলোখিনি গম পাব পাৰিব। লগতে আপোনালোকৰ যিটো ইলেক্ট্ৰিকেল ইনস্পেক্টৰ ইন দ্য ইনস্পেক্টৰেট অফ ইলেক্ট্ৰিচিটি আণ্ডাৰ পাৱাৰ ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্ট আসাম, ইয়াৰ বাবে আপোনালোকৰ 4 পোষ্ট আছে য'ত আপোনালোকৰ অৰ্থাৎ স্কেল অফ পে'টো দিছে 30,000ৰ পৰা আপোনালোকৰ 1,10,000। আৰু লগতে ইয়াতে সকলোখিনি উল্লেখ কৰিছে গ্ৰেড পে' আপোনালোকৰ দিছে 12,700, যথেষ্ট আপোনালোকৰ ভাল পদ হয় আৰু দৰমহাটো যথেষ্টভাৱে ভাল দিছে। আৰু লগতে ইয়াতে আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'ব লাগিব, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ হ'ব লাগিব, তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব। আৰু আপোনালোকৰ যিহেতু কেণ্ডিডেট শ্বুড নট বি লেছ দেন 21 ইয়াৰ্ছ অফ এজ এণ্ড নট মোৰ দেন 38 ইয়াৰ্ছ, অৰ্থাৎ আপোনালোকে 21 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে বিচাৰিছে। লগতে আপোনালোকৰ এজ লিমিটটো উল্লেখ কৰিছে 1/1/2022। আৰু লগতে ইয়াতে আপোনালোকৰ গভৰ্ণমেণ্ট ৰুল অনুসৰি আপোনালোকৰ যিহেতু এজ ৰিলেক্সেশ্যনবিলাক ভাগ কৰিছে আপোনালোকে ধৰিব পাৰিছে। আৰু লগতে যিসকলে আবেদন কৰিব বিচাৰিছে তেওঁলোকৰ যিহেতু জেনেৰেল ই ডব্লিউ এছসকলৰ কাৰণে 285, আৰু লগতে এছ চি এছ টি অ বি চি এম অ' বি চিৰ কাৰণে 185, আৰু লগতে বি পি এলৰ কাৰণে 35 টকা দিলে হ'ব। আৰু লগতে পি ডব্লিউ বি ডিসকলে 35 ৰুপিজ দিলে হৈ গ'ল। আৰু লগতে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে খুব সোনকালে আমাৰ হোৱাটছএপ গ্ৰুপটো জইন হৈ মেছেজ কৰিব, যিহেতু যিসকল লাকি উইনাৰ হয় তেওঁলোকক ফ্ৰীকৈ কৰি দিয়া হয়। আৰু যদি আপোনালোকক খুব সোনকালে মেছেজ কৰে নিশ্চয়ভাৱে আপোনালোকে আবেদন কৰি দিয়া হ'ব। 2 নম্বৰ যিটো পদ হয় এন টি পি চি লিমিটেডৰ ফালৰ পৰা আহিছে ৰিকুৱাৰমেণ্ট, নেশ্যনেল থাৰ্মেল পাৱাৰ কৰ্পৰেশ্যন লিমিটেড এন টি পি চি। আৰু লগতে ইয়াত আপোনালোকৰ 864 ইঞ্জিনিয়াৰিং এক্সিকিউটিভ
ট্ৰেইনি কাৰণে আহিছে WT অৰ্থাৎ 2022 ভেকেঞ্চি ইন দ্য ডিচিপ্লিনছ আৰু লগতে ইয়াতে ভাগ কৰিছে ইলেক্ট্ৰিকেল আৰু লগতে মেকানিকেল ইলেক্ট্ৰনিক আৰু লগতে ইনষ্ট্ৰুমেণ্টেশ্যন আৰু লগতে চিভিল এণ্ড মাইনিং থ্ৰু গেট 2022 আৰু লগতে স্ক'ৰ ইফ ইউ আৰ ইণ্টাৰেষ্টেড প্লিজ চেক আউট ফাৰ্ডাৰ ইনফৰ্মেশ্যন আৰু লগতে আপোনালোকে যে ইলিজিবিলিটি সকলোখিনি আপোনালোকে ভালধৰণে চাওক ষ্টাৰ্টিং ডেটটো হৈছে 28 অক্টোবৰ আৰু লগতে লাষ্ট ডেটটো হৈছে ছাবমিছনৰ 11 নৱেম্বৰৰ কাৰণে নৱেম্বৰলৈকে আছে আৰু লগতে আপোনালোকৰ যিখিনি ইঞ্জিনিয়াৰিং এক্সিকিউটিভ ট্ৰেইনিং কাৰণে আছে এইখিনি আপোনালোকৰ নাম্বাৰ অফ পষ্ট আছে 864টা আৰু লগতে ডিচিপ্লিন ৱাইজ ভেকেঞ্চিখিনি আপোনালোকৰ মাজত দেখুৱালোঁ যিহেতু এনেধৰণে আপোনালোকৰ সকলোখিনি ভাগ কৰিছে আৰু যিহেতু বহুত ভাল পদ হয় দৰমহা যথেষ্ট ভাল দিছে আৰু লগতে আপোনালোকৰ যদি বেচেলৰ ডিগ্ৰী আছে ইঞ্জিনিয়াৰিং অথবা টেকন'লজিত নিশ্চয়ভাৱে আপোনালোকে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ যদি AMIE উইথ নট লেছ দেন 65% মাৰ্ক 55% মাৰ্ক ফৰ SC ST PWB কেটেগৰী আৰু লগতে যদি আপোনালোকৰ ইয়াতে এমই কাৰণে যদি আপোনালোকৰ 65তকৈ নাম্বাৰ কম আছে পাৰ্চেণ্টেজ আছে তেতিয়া এপ্লাই কৰিব নোৱাৰিব 65ৰ প্ৰায় যিহেতু ইয়াতে লিমিটটো উল্লেখ কৰিছে পাৰ্চেণ্টেজ আৰু লগতে 55% সকল কোনসকলে আবেদন কৰিব পাৰিব SC ST PWBDসকলে আবেদন কৰিব পাৰিব যথেষ্টৰূপে আপোনালোকৰ কেটেগৰী ৱাইজ সকলোখিনি পাৰ্চেণ্টেজ ভাগ কৰিছে আৰু লগতে এইখিনি পদৰ কাৰণে আপোনালোকে নিশ্চয়ভাৱে এপ্লাই কৰিব যিহেতু যথেষ্ট ভাল পদ হয় সকলোখিনি আপোনালোকে ধৰিব পাৰিছে যিহেতু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং কাৰণে সকলোখিনি আপোনালোকৰ ইয়াতে উল্লেখ কৰিছে য'ত ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স আৰু লগতে ইলেক্ট্ৰিকেল ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড কণ্ট্ৰল পাৱাৰ ছিষ্টেম এণ্ড হাই ভল্টেজ পাৱাৰ ইলেক্ট্ৰনিক পাৱাৰ ইঞ্জিনিয়াৰিং অৰ্থাৎ এনেধৰণৰ সকলোখিনি ভাগ কৰিছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ কাৰণে আৰু লগতে মেকানিকেল ইঞ্জিনিয়াৰিঙৰ কাৰণে এনেধৰণে আপোনালোকৰ মেকানিকেল আৰু লগতে প্ৰডাকশ্যন ইণ্ডাষ্ট্ৰিয়েল ইঞ্জিনিয়াৰিং আৰু লগতে প্ৰডাকশ্যন এণ্ড ইণ্ডাষ্ট্ৰিয়েল ইঞ্জিনিয়াৰিং থাৰ্মেল আৰু লগতে মেকানিকেল এণ্ড অট'মেশ্যন পাৱাৰ ইঞ্জিনিয়াৰিং এনেধৰণে আপোনালোকৰ সকলোখিনি ইঞ্জিনিয়াৰিং ভাগ কৰিছে ইয়াতে আপোনালোকৰ যিখিনি পদ আহিছে সেইখিনি অনুসৰি আপোনালোকক গোটেইখিনি ভাগ কৰি দেখুৱাইছে আৰু লগতে পে'টো আপোনালোকক উল্লেখ কৰি যথেষ্ট ভাল দৰমহা দিছে 40,000ৰ পৰা 1,40,000 আৰু লগতে বেচিক পে' অফ ৰেষ্ট 40,000 E1 গ্ৰেড পে' অৰ্থাৎ উল্লেখ কৰিছে সকলোখিনি আপোনালোকে ধৰিব পাৰিছে আৰু লগতে গেট স্ক'ৰো ইয়াত উল্লেখ কৰিছে যিহেতু আৰু লগতে এপ্লিকেশ্যন ফিজটো আপোনালোকক কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে SC ST PWBD আৰু লগতে XSMসকলে যিসকল ফিমেল কেণ্ডিডেট হয় আৰু লগতে জেনেৰেল EWS OBCসকলৰ আপোনালোকৰ মাজত যিহেতু যেতিয়া আপোনালোকে আবেদন কৰিব তেতিয়া তাত উল্লেখ কৰিব কিমান আপোনালোকে পে' কৰিব লাগিব আৰু লগতে এইখিনি পদৰ কাৰণে যিহেতু আপোনালোকৰ মাজত জনালোঁ অফিচিয়েল ন'টিফিকেশ্যনো মুকলি হৈ আছে আৰু নিশ্চিতৰূপে এইখিনি পদৰ কাৰণে আপোনালোকে আবেদন কৰিব খুব কঠোৰ কৰক নহ'লে লাষ্ট ডেটটো আপোনালোকৰ লাষ্ট ডেট হ'ব এতিয়া বেছিদিন নাই আৰু যদিসকলে আবেদন কৰিম বুলি ভাবিছে নিশ্চয়ভাৱে আমাৰ হোৱাটছএপ গ্ৰুপটো জইন হৈ মেছেজ কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব হয়তো আপোনাৰো এপ্লিকেশ্যনটো আবেদন কৰি দিব পৰা হ'ব পাৰে যদি আপোনালোকে এইখিনি পদৰ কাৰণে এলিজিবিলিটি হয় আৰু মেছেজ কৰিব মই আপোনালোকক আবেদন কৰিম যিসকলে সোনকালে কৰে যদি যথেষ্ট কেণ্ডিডেটসকলে আবেদন কৰিবলৈ দিয়ে তেতিয়া সৰহসংখ্যক কেণ্ডিডেটে আবেদন কৰিব দিলে হয়তো নোৱাৰিব পাৰে তো আপোনালোকে মেছেজ কৰি চাব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে কমেণ্ট কৰিব কোনটো ডিপাৰ্টমেণ্টৰ কাৰণে আপোনালোকৰ আবেদন কৰিবৰ বাবে ভিডিঅ' লাগে নিশ্চয়ভাৱে সকলোখিনি আপোনালোকক কমেণ্টত জনাব।